ক্ৰমাৎ সুস্থ হৈ উঠিছে জুবিন গাৰ্গ। তিনিটা ৰাতি চিকিৎসালয়ত কটোৱাৰ পিছত চিকিৎসকৰ অহৰ্নিশ তত্বাৱধানত ক্ৰমাৎ সুস্থ হৈ উঠিছে এতিয়া শিল্পীগৰাকী। চিকিৎসক তথা জুবিনৰ পৰিয়ালে বিচাৰিছে তেওঁ কেইদিনমানৰ কামৰ পৰা বিৰতি লৈ জিৰণি লওক। চিকিৎসালয়ৰ বিচনাতেই নিজৰ পচন্দৰ হেডফোনত গান শুনি সময় পাৰ কৰিছে জুবিনে। আনহাতে শিল্পীগৰাকীৰ আশু আৰোগ্য কামনা কৰিছে শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামীয়ে। আৰু ক্ৰমাৎ সুস্থ হৈ উঠিছে সকলোৰে মৰমৰ শিল্পী জুবিন গাৰ্গ। তিনিটা ৰাতি চিকিৎসালয়ত কটোৱাৰ পিছত চিকিৎসকৰ অহৰ্নিশ তত্বাৱধানত ক্ৰমাৎ সুস্থ হৈ উঠিছে এতিয়া শিল্পীগৰাকী। চিকিৎসক তথা জুবিনৰ পৰিয়ালে বিচাৰিছে তেওঁ কেইদিনমান কামৰ পৰা বিৰতি লৈ জিৰণি লওক। চিকিৎসালয়ৰ বিচনাতেই নিজৰ পচন্দৰ হেডফোনত গান শুনি সময় পাৰ কৰিছে জুবিন গাৰ্গে। আনহাতে শিল্পীগৰাকীৰ আশু আৰোগ্য কামনা কৰিছে সমগ্ৰ ৰাজ্যবাসীৰ লগতে শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামীয়ে। অসমৰ হাৰ্ট জুবিন গাৰ্গৰ যি অসুস্থতাৰ কথা আমি শুনিছো, সেই অসুখৰ কথা শুনি আমিও দুখ পাইছো। গোবিন্দৰ চৰণত প্ৰাৰ্থনা জনাইছো তেওঁৰ শৰীৰ সোনকালে সুস্থ হৈ উঠক। যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ আশু আৰোগ্য কামনা কৰি ৰঙিয়াত নাম প্ৰসংগ আৰু প্ৰাৰ্থনা। 70 বছৰীয়া আইতায়ো জুবিনৰ আৰোগ্য কামনাৰে প্ৰাৰ্থনা জনাই নাম ধৰিলে ভগৱানৰ ওচৰত। খুব বেয়া লাগিছিল আমাৰ, তেওঁ অসুস্থ হৈ পৰাৰ কাৰণে আমিও যে যাই ক্ষতি কৰিম সেনেকুৱা লাগিছিল। কিন্তু আমি দূৰত আছোঁ, সেইকাৰণে ভগৱানক প্ৰাৰ্থনা কৰিছোঁ তেওঁ মুক্তি পাক, আমাক আৰু আগৰ দৰে যাতে গান শুনাব পাৰে, সেইখিনিৰ কাৰণে আমি আজি প্ৰাৰ্থনা কৰিছোঁ।